सब्सक्राइब कीजिए हमारे इस चैनल को और दबाए इस घंटी वाले आइकन को ताकि आपको मिल सके हमारे लेटेस्ट वीडियो की इन्फॉर्मेशन और ये बिल्कुल फ्री है। হ্যালো বন্ধুসকল, আজি আমি কথা পাতিম যে নিউ পেন কার্ড এপ্লাই করার সময়ত আমি কেনেকৈ এই এপ্লাই করা পেন কার্ডটো কিমান প্রসেস লৈ গৈছে তার স্টেটাস ট্র্যাক কৰিব পাৰি তার বিষয়ে আমি এই ভিডিওটোত আলোচনা কৰিম। গতিকে বন্ধুসকল, আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থৈ দিব আৰু কাখত বেল আইকন আহিব তাকো প্রেস কৰি থৈ দিব যাতে মই ভিডিও আপলোড দিয়ার লগে আপনার মোবাইলত নোটিফিকেশন হিসাবে গুছি যায়। তার বাবে আপনি সাবস্ক্রাইব করে থই দিব, লাইক করব, শেয়ার করব আর কোনো বন্ধু সকল হৃদয় শেয়ার করে দিব। তো বলক বন্ধু সকল, আমি মেইন টপিকস আগবাড়ি যাও। প্রথমতে আপনি গুগল ক্রমটা ওপেন করে লব। ইয়াত ওপেন করে লওয়ার পিছত আপনি ইয়াত টাইপ কৰিব লাগিব আপুনি সার্চ বক্সত পেন কার্ড ট্র্যাক বুলি, এই তলত মোৰ আহি গৈছে, তাত মই ক্লিক কৰি দিছোঁ। পেন কার্ড ট্র্যাক বুলি ট্র্যাক সার্চ কৰাৰ পিছত আপোনাৰ ওচৰলৈ এনেকুৱা ধৰণৰ ইন্টারফেস আহিব, বহু ধৰণৰ লিংক আহি যাব আপোনাৰ ওচৰত। সঠিক লিংকত আপুনি ক্লিক কৰিব। মই বাৰু আপোনাক ইয়াত ডেস্কটপ সাইট কৰি দেখুৱাই দি আছোঁ। এনেকুৱা ধৰণৰ আহি যাব ডেস্কটপ সাইট কৰাৰ পিছত। আপোনাৰ ওপৰত সবতকৈ ওপৰত লিংক আছে, তাত ক্লিক কৰিব আপুনি। অলপ শ্লো হৈ আছে আৰু এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহি যাব আপোনাৰ ওচৰত। ইয়াত সবতকৈ ওপৰত চেলেক্ট বুলি আছে পেন নিউ চেঞ্জ ৰিকুৱেষ্ট, তাত ক্লিক কৰিব আপুনি। তাত ক্লিক কৰিব, তাত ক্লিক কৰাৰ পিছত তলত আছে একনলেজমেণ্ট নাম্বাৰ, ইয়াত 15 ডিজিটৰ হয়। ইয়াত আপুনি একনলেজমেণ্ট নাম্বাৰ 15 ডিজিটটো ফিল কৰি ল'ব। এবাৰ ইয়াত প্ৰেছ কৰি দিছোঁ। ফিল কৰি লোৱাৰ পিছত আপোনাৰ ওচৰত তলত দেখা পাব কেপচা ফিল আপ কৰাৰ অপশ্যন, তাত আপুনি কেপচাটো ফিল আপ কৰি ল'ব। আমাৰ কেপচা ফিল আপ কৰি আছোঁ এতিয়া, অকণমান ৰ'ব। ফিল আপ কৰাৰ পিছত আপুনি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰলৈ এনেকুৱা ধৰণৰ লোডিং হ'ব। অকণমান ৰখিব লাগিব, মই আগতে কৈছোঁ নেটৰ শ্ল' নেটৰ প্ৰব্লেম হৈ আছে মোৰ। এনেকুৱা ধৰণৰ ওলাই যাব আপোনাৰ ওচৰত সকলো ডিটেইলছ, আপোনাৰ পেন কাৰ্ডৰ ডিটেইলছ, আপুনি আপোনাক কি পোষ্ট অফিচৰ জৰিয়তে মানে চেণ্ড কৰি দিয়া হৈছে তেওঁলোকে, এই সকলোবোৰ তেওঁ ইয়াত ট্ৰেকিং আই ডি দিয়া থাকিব আৰু ডিটেইলছ, পেন কাৰ্ড নাম্বাৰ, সকলো পাৰ্চনেল ডিটেইলছ, এই সকলোবোৰ থাকিব। তো বন্ধুসকল, এইটোৱে আৰু। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে একো নাযায়, আপোনাৰ ছাবস্ক্ৰাইব কৰি দিয়ক প্লিজ। তো বলক আমি আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। বাই বাই বন্ধুসকল, বাই বাই, টেক কেয়াৰ।